নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ একেবাৰে কম মছলা দি হোটেলৰ সোৱাদত আমি কেনেকৈ পনীৰৰ চব্জিখন ঘৰতে বনাব পাৰোঁ তাৰে এটা ভিডিঅ'। যিসকলে মছলা নাখায় তেওঁলোকে ঘৰতে একদম হোটেলৰ দৰে বা ৰেষ্টুৰেণ্টত বনোৱা ধৰণে এই পনীৰৰ চব্জিখন বনাই পেলাই খাব পাৰে। বাহিৰত কিনিবলৈ যেতিয়া যাওঁ পনীৰৰ চব্জিখনত বহুত ধৰণৰ মছলা দিয়ে তেওঁলোকে, আৰু আমাৰ বহুতৰে আজিকালি শৰীৰত মছলাবিলাক আমি খাব নোৱাৰোঁ। তাৰ কাৰণে আপোনালোকে এই চব্জিখন ঘৰতে একেবাৰে সাধাৰণ হিচাপত বনাই পেলাই খাব পাৰিব। পনীৰৰ চব্জিখন বনাবৰ কাৰণে মই 2 চামুচ সৰিয়হৰ তেল গৰম কৰি লৈছোঁ। তেলটো গৰম হৈ যোৱাৰ পিছত মই তাত মিডিয়াম চাইজৰ 3টা পিঁয়াজ কাটি পেলাই এড কৰি দিছোঁ। পিঁয়াজকেইটা মই ডাঙৰ চাইজতে কাটিছোঁ, আৰু 3টা পিঁয়াজৰ কাৰণে মই 3টা বিলাহী লৈ লৈছোঁ। পিঁয়াজটো অকণমান ফ্ৰাই হোৱাৰ লগতে বিলাহী 3টাও মই ডাঙৰ ডাঙৰ চাইজতে কাটি পেলাই এড কৰি দিছোঁ। বিলাহী এড কৰাৰ লগতে মই আধা চামুচতকৈ কম নিমখ এড কৰি দিছোঁ। নিমখ আমি পিছতো এড কৰিব লাগিব, সেইটো ধ্যান ৰাখি পেলাই নিমখটো এড কৰিব লাগে। আৰু লগতে মই এক মুঠি কাজু এড কৰি দিছোঁ, 10-12টামান কাজু হ'ব। এইখিনি মই ভালদৰে এতিয়া সিজাই ল'ম ঢাকি পেলাই হাই টু মিডিয়াম ফ্লেমতে। আৰু ইয়াত যেতিয়া বিলাহী আৰু পিঁয়াজখিনি ভালদৰে সিজি যায় সেইখিনি উলিয়াই পেলাই অলপ ঠাণ্ডা কৰি পেলাই এটা ধুনীয়া পিউৰি বনাই ল'ম। আনফালে ছেইম কেৰাহীটোতে মই 2 চামুচ তেল আৰু গৰম কৰি লৈছোঁ। তেলটো ভালদৰে গৰম হৈ যোৱাৰ পিছত মই তাত আধা চামুচ জিৰা এড কৰি দিছোঁ। জিৰাটো ফুটি যোৱাৰ লগতে মই তাত আদা নহৰুৰ পেষ্ট 1 চামুচ এড কৰি দিছোঁ। আদা নহৰুখিনি কুটিও ল'ব পাৰে, মই কুটিয়ে লৈছিলোঁ, আপোনালোকে ইয়াৰ জেগাত পেষ্টটো ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই আদা নহৰুখিনি কেঁচা ভাৱটো দূৰ হোৱালৈকে ফ্ৰাই কৰি ল'ম। 20-30 ছেকেণ্ডমানত আদা নহৰুখিনি ফ্ৰাই হৈ যায়, আৰু ইয়াত যেতিয়া আদা নহৰুখিনি কালাৰটো সলনি হৈ গ'ল তেনেকুৱাতে মই পিচি থোৱা পিয়ৰিটো এড কৰি দিছোঁ। যোনখিনি আমি পিঁয়াজ বিলাহী পিচি লৈছিলোঁ, ভাজি লৈছিলোঁ প্ৰথমতে, পিছত পিয়ৰি বনাই লৈছিলোঁ। আৰু পিয়ৰিটো বনাওঁতে একদম পূৰা ভালদৰে ফাইন পেষ্ট কৰি ল'ব লাগে। যিমানে ফাইন পেষ্ট কৰিব চব্জিখনৰ টেষ্টটো সিমানেই আহিব, নৰ্মেলত পিচি নাৰাখিব আৰু অলপ বেছিকৈ পিচি ল'ব। এতিয়া মই পিয়ৰিখিনি এড কৰি পেলাই ভালদৰে মিলাই ল'ম। আৰু ইয়াত যে আমি কাজু দিয়া আছে, পিয়ৰিটো এড কৰোঁতে লৰাই থাকিব লাগে, নহ'লে কাজুখিনি তলত লাগি যায়। আৰু মই লগতে ইয়াত এড কৰি দিছোঁ আধা চামুচ হালধি পাউডাৰ, 1 চামুচ ধনিয়া পাউডাৰ, আৰু 1 চামুচ মই কাশ্মীৰী ৰেড চিলি পাউডাৰ এড কৰিছোঁ। আজি মোৰ ঘৰত আলহী আহিছিলে, তেখেতে বেলেগ ধৰণৰ মছলা একো নাখায় আৰু জ্বলাও খাব নোৱাৰে, সেইকাৰণে মই কাশ্মীৰী ৰেড চিলি পাউডাৰ এড কৰিছোঁ যাতে দেখিবলৈ চব্জিখন ভাল লাগে। তাৰ কাৰণে মই অকণমান পানীও এড কৰি দিম। যোনটো মিক্সি জাৰত মই পিচিছিলোঁ বিলাহীখিনি, সেইটোতে মই অকণমান পানী 2 চামুচ পানী এড কৰি পেলাই ভালদৰে ধুই পেলাই এড কৰি মিলাই দিম পেষ্টটোত। আৰু এইখিনি লৰাই থাকিম। এয়া দেখিছেনে, মই অকণমান সময় ৰৈ দিছিলোঁ, তলত অকণমান লাগি যোৱা নিচিনা হৈ গ'ল, কাজু দিয়া থাকে যে, কাজু দিলে তলত লাগি যায়। এতিয়া ইয়াত মই বিলাহী আৰু পিঁয়াজৰ পেষ্টটো ফ্ৰাই কৰি ল'লোঁ 1 মিনিটমানৰ কাৰণে ল' ফ্লেমতে। আৰু 1 মিনিটমানৰ পিছত ইয়াত মই পানী এড কৰিম গ্ৰেভিৰ কাৰণে। ইয়াত মই আধা গিলাচ পানীত আধা গিলাচ গাখীৰ এড কৰি দিছোঁ। ইয়াত মোৰ গাখীৰ আৰু পানীখিনি ৰুম টেম্পাৰেচাৰৰ আছিলে, এইখিনি মই এড কৰি পেলাই এটা উতল আহিবলৈ দিম। যেতিয়া উতলি যায় তাত মই পনীৰ এড কৰি দিছোঁ। 200 গ্ৰাম পনীৰ আছিলে মোৰ, পনীৰটো মই পিচেছত প্ৰথমতে কাটি লৈছিলোঁ। আৰু যদি আপোনালোকে ইয়াত ফ্ৰাই পনীৰ বিচাৰে তেতিয়াহ'লে পনীৰটো অকণমান ফ্ৰাই কৰি ল'ব পাৰে, কিন্তু মই আজি কেঁচা পনীৰেই ব্যৱহাৰ কৰিছোঁ। আৰু পনীৰ এড কৰাৰ পিছত ভালদৰে এবাৰ মিলাই ল'ম, আৰু ল' ফ্লেমতে এইখিনি আমি সিজিবলৈ দিম। যেতিয়া ভালদৰে অকণমান উতলি যাব নহয় তেনেকুৱাতে ইয়াত মই শ্বাহী পনীৰ মছলা 1 চামুচ এড কৰি দিছোঁ। ইয়াৰ জেগাত আপোনালোকে গৰম মছলাও এড কৰিব পাৰে বা কিচেন কিং মছলাও এড কৰিব পাৰে। লগতে মই আধা চামুচমান কচুৰি মেথি এড কৰি দিছোঁ। কচুৰি মেথিৰ জেগাত আপোনালোকে ধনিয়া পাতো মিহিকৈ কাটি এড কৰি দিব পাৰে। মই আগতো কৈছোঁ ভিডিঅ'বোৰত, মোৰ ল'ৰাটো ধনিয়া পাত পচন্দ নহয়, সেইকাৰণে মই ধনিয়া পাত ব্যৱহাৰেই নকৰোঁ। ঘৰত সি খাবলৈ বহুতেই টান পায়, তাৰ লগতে দেউতাকেও খাই টান পায়। আৰু চব্জিখন ভালদৰে এবাৰ মিলাই ল'ম। মিলাই লোৱাৰ পিছত আৰু টেষ্টি কৰিবৰ কাৰণে মই ইয়াত 1 চামুচ টমাটৰ কেটচপ এড কৰি দিছোঁ। টমাটৰ কেটচপটো আপোনালোকে স্কিপো কৰিব পাৰে। আৰু আধা চামুচ চেনিও এড কৰি দিছোঁ। চেনিটো বেলেঞ্চৰ কাৰণেহে এড কৰিছোঁ, চেনিটো এড কৰিলে মিঠা নহয় চব্জিখন। কিন্তু যিহেতু আমি আজি শ্বাহী পনীৰ বনাইছোঁ, এই শ্বাহী পনীৰখনত অকণমান মিঠা ভাৱটো আহিলেহে ভাল লাগে খাবলৈ। ইয়াত আমাৰ চব্জি ৰেডি হৈ গ'ল। আপোনালোকে এই চেনি আৰু টমাটৰ কেটচপটো স্কিপো কৰিব পাৰে, কিন্তু এড কৰিলে বহুতেই বেছি টেষ্টি হয়। ওপৰৰ পৰা মই 2 চামুচ গাখীৰৰ সৰ ভালদৰে ফেটি পেলাই এড কৰি দিছোঁ। ইয়াৰ জেগাত আপোনালোকে ফ্ৰেছ ক্ৰীমো এড কৰিব পাৰে। ভালদৰে মিলাই ল'ম ল' ফ্লেমত। এতিয়া মই এইখিনি 5 মিনিটৰ কাৰণে সিজিবলৈ দিম। ইয়াত আমাৰ চব্জি ৰেডি হৈ গ'ল। এই চব্জিটো আপোনালোকে পোলাওৰ লগত, নানৰ লগত বা কুলচাৰ লগত চাৰ্ভ কৰিব পাৰে, বহুতেই টেষ্টি হয়। লগতে মই আজি এই চব্জিখন কুলচাৰ লগত চাৰ্ভ কৰিম, তাৰ কাৰণে মই কুলচাও বনাই লৈছোঁ। আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈ পাই থাকিবৰ কাৰণে। আৰু যদি ঘৰত কেনেদৰে সাধাৰণতে কুলচা বনাব পাৰি তাৰ ভিডিঅ' লাগে কমেণ্ট কৰিব।